নলবাৰীত এটা পথৰ দুৰৱস্থাৰ বাবে কইনা চাবলৈ নাহে কোনো ল'ৰাই। নলবাৰী সদৰৰ পৰা মাত্ৰ 5 কিলোমিটাৰ আঁতৰত থকা এই গাঁওখনলৈ ৰোগী নিবলৈও আহিব নোৱাৰে এম্বুলেঞ্চ। উপায়ন্তৰ জনতাৰ অৱশেষত বিধায়কৰ ওপৰতেই খুব সাব্যস্ত কৰিলে প্ৰতিবাদ। নলবাৰীৰ এখন গাঁৱত এতিয়া এটা পথৰ বাবে কইনা চাবলৈ নাহে কোনো যুৱক। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সমষ্টিৰ নিজ মৌজা বাহজানীৰ এটা পথৰ দুৰৱস্থাই বছৰ বছৰ ধৰি জলাকলা খুৱাই আহিছে বৃহত্তৰ অঞ্চলবাসীক। পথটো বেয়া বাবে সেই অঞ্চলৰ ছোৱালী চাবলৈ নাহে কোনো ল'ৰাই। এই অভিযোগ আমাৰ নহয়, এই অভিযোগ স্থানীয় ৰাইজৰ। এই ধৰণৰ পথৰ বাবে গাঁওখনলৈ ৰোগী নিবলৈও আহিব নোৱাৰে এম্বুলেঞ্চ। অৱশেষত উপায়বিহীন গঞাই জনপ্ৰতিনিধিৰ চকু মেল খুৱাবলৈ দিলে ধৰ্ণা। জিলাখনৰ নলবাৰী সমষ্টিৰ অন্তৰ্গত বাহজানীৰ ভেলাঘাট চুবুৰীৰ এই পথটো এতিয়া হৈ পৰিছে মৃত্যুদূত, কিংবা গাভৰু যুৱতীৰ বাবে হৈ পৰিছে এক অভিশাপ। সুদীৰ্ঘ 5 বছৰে এই পথটোত দেখা গৈছে প্ৰায় 3-4 ফুট দ একো একোটা গাঁত, আৰু এই গাঁততেই পৰি ইতিমধ্যে বহুলোকে পংগুত্ব জীৱন কটাবলগীয়া হৈছে বুলিও জানিবলৈ দিলে গাঁৱৰ ৰাইজে। এই পথটোৰ বাবে ভেলাঘাট চুবুৰীত প্ৰৱেশ কৰিব নোৱাৰে এম্বুলেঞ্চ। আনহাতে এই পথটোৰ বাবে দৰাও নাহে কইনা চাবলৈ, বিয়া কৰাবলৈ আহিবলৈ ভয়। জানোচা এই পথটোত পৰি কঁকাল থেকেচা খায়, গাড়ীখনেই নষ্ট হয়। কিন্তু নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দি কেৱল নিৰ্বাচনী বৈতৰণী পাৰ হৈ আহিছে কংগ্ৰেছ অথবা বিজেপিৰ প্ৰাৰ্থীসকল। এই অভিযোগো আমাৰ নহয়, এই অভিযোগ ভেলাঘাটবাসীৰ। দীৰ্ঘদিনৰ পিছত আজি ক্ষুব্ধ ভেলাঘাটবাসীয়ে দিলে ধৰ্ণা। ৰাস্তা নিদিলে ভোট বৰ্জন কৰাৰো হুংকাৰ দিলে স্থানীয় ৰাইজে। কিন্তু ভেলাঘাটবাসীৰ এই চিঞৰ শুনিবনে স্থানীয় বিধায়ক তথা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই? আমাৰ তাৰে ৰাস্তাটোৰ বিষয়ে ক'ব গৈছোঁ। তাৰমানে জয়ন্ত মল্ল বৰুৱাই তাৰমানে ৰাস্তা দিম বুলি তাৰমানে খিলে ভাল্লা তাৰমানে দিছিল আগৰবাৰ, আৰু তাৰমানে এইবাৰো দিম বুলি কৈছিল। আমি তাৰমানে মানুহৰ যি তাৰমানে কি বেমাৰ হৈ যে পটকে বেমাৰ হোৱাৰ পিছত মানুহখিনি চাংকে নেকগিল তাৰমানে আধা মানুহ মৰবই দেখোঁ। আমাক তাৰমানে বেলেগ একো নালাগে, আমাৰ ৰাস্তাটো অলপমান ভালকৈ কৰি দিলে চব ৰাইজে অলপমান ভাল পাব। তাৰমানে কি কেমান হৈছে তাৰমানে কি আহিব খালি ভোট খুজিব আহিব, আপোনালোকে ভোটটো দিব এইটো নেকি? তাৰমানে আমাৰ ঠেলাহাটত তাৰমানে কি দমকলত তাৰমানে দমকলৰ পানী খাব লাগে, কুঁৱাৰ পানী খাব লাগে, চবৰ কিছুমান তাতে পাইপ বহিছে তাৰমানে কি পাইপৰ পানী ভালকৈ অকল দিব লাগে, কিছুমান আকলৈকে ৰাস্তা ঘাটে অলপমান ভালকৈ দিলে অলপ ভাল হয়। তাৰমানে আজি তাৰমানে কি চব এম এল এগিলা আহিব, আপোনালোকে ভোটটো দিব, আপোনালোকে চাম নহয় মই জয়ৰ পিছত। কিন্তু কথাটোহে কয় কিন্তু কিন্তু এতিয়া গেলি কোনো এটা তাৰমানে ৰাস্তাটোৰ বিষয়ে কোনো নকয়, মাত্ৰ তাতে অকল ফাঁচি যায়। আৰু কিছুমান আমি আমাৰ এটা মুখেদি কিছুমান কওক শুনা পাইছোঁ এইটো তাৰমানে গুৰুনেহে ৰাস্তা, গুৰু যে ৰাস্তাটো তাৰমানে আমি এতিয়া আমি মানুহ নহয়, আমি এতিয়া তাৰমানে গুৰুত পৰিব লাগে। আমাক তাৰমানে আকৌ নালাগে নেকি তাৰমানে কি চৰকাৰৰ ফালৰ পৰা আকৌ দিব নালাগে নেকি আমাক? আমি ৰাজেশ বৈশ্য, লোকেল 18, নলবাৰী।